একদম পূৰা এইফালে চবফালে পূৰা চাওক পুৰা গাহৰিয়ে গাহৰি এইফালে একদম তলতো দি দিছে এইফালে এইফালে পাই গলো মই গাই গছ চোবাই দিয়া উম এপাচি এপাচি গাহৰি একদম আজি হৈছে আহোমসকলৰ পবিত্ৰ উৎসৱ মেডাম মেফি অৰ্থাৎ ময়ো নিজেও এজন আহোম আৰু আহোম হিচাপে মই নিজে বহুত গৌৰৱ অনুভৱ কৰোঁ মানে মেডাম মেফি চাবলৈ গৈ আছো আজি হাবুঙত হাবুং হৈছে আহোমৰ দ্বিতীয় ৰাজধানী আৰু তাতে গৈ আছো নমস্কাৰ বন্ধুসকল অৱৰ্তী চামে আপোনালোকক স্বাগতম জনাইছোঁ আৰু হাবুঙত আজি বহুত মানুহ বহুত বেছি প্ৰিয় ভিডিঅ'টো আজি মেডাম অভি আৰু গাহৰি চাহৰি একদম ধেৰ কিবা কিবি খাবলৈ ওলাব আৰু এইফালে লগাই দিলোঁ আমি পাছ যিহেতু হাবুঙত বহুত বেছি মানুহ হয় সেইকাৰণে আমাক দি দিলে এখন ভি আই পি কাৰ পাছ একদম পূৰা বৰিয়াকৈ ভিতৰলৈকে সোমাই যাওঁ মানে ইভাগে ভিতৰলৈ মানে যাব নিদিয়ে মানে গাড়ী মানে এডখৰতে থৈ পিনে বহুত ডোখৰ খোজকাঢ়ি যাব লাগে কিন্তু আমাৰ ওচৰত পাছ আছে এতিয়া বৰীয়াকৈ ভিনদাছকৈ গৈ থাকোঁ ব'লক যাওঁ হাবুং এই গাড়ীত উঠি গৈ আছোঁ আৰু এইফালে আহি গ'ল টিউশ্যন আৰু পাছফালে আছে আমাৰ ফাদাৰ মাডাৰ এণ্ড আমাৰ এজনী নতুন খুৰী আহিছে পাছফালে এইফালে বহি আহিছে আৰু এতিয়া গৈ আছোঁ হাবো গাহৰি মাংস খাব লগে লগে আগত আমাৰ মানুহ বহুত গৈ আছে আৰু আমাৰ গাঁৱৰ পৰা এখন বাছ আজি আহি আছে মানে তেওঁলোকৰ পাছত আহি আছে এতিয়ালৈকে পোৱাকৈ নাই আমি পামগৈ আৰু কিছুমান মানুহ গৈ আছে বহুত মানুহ আহি আছে একদম পূৰা হেভি মানে আজি পূৰা গাহৰি ল'ব ব'লক গৈ থাকো আমি এতিয়া আমাৰ জেগা আহি পাই গুচি আৰু এইফালে টিলিশ্যনৰ ড্ৰেছ কৰি ল'লে একদম পূৰা বৰি আছে এইফালে পিন্ধি ল'লে একদম পূৰা মোৰ গোটেই এইটো ওলা এইটো ক' অঁ এইটো এনেকৈ এনেকৈ এতিয়াই ৰজা ৰজা লাগিব তই এইফালে মোৰো পিন্ধি ল'লে এইটো বঢ়িয়াকৈ আৰু ইও পিন্ধি ল'লে বঢ়িয়াকে আৰু ই পিছফালে আমাৰ গাহৰি একদম পূৰা চেলিয়াই থকা হৈছে দেহা কি কৰি কি বিচাৰিছে দেহা ইমান ধুনীয়া হাঁহি মাৰিছে নম্বৰ দিবা নেকি নাম্বাৰ দিবা নেকি হা এই চৈ গ'ল এইটো নাম্বাৰটো দিবা নেকি ৰাতি কথা পাতিম আকৌ হা দুপৰ নিশা কথা পাতিম দুয়ো কি কৰিম অ তাৰপাছত নেকি নাম্বাৰটো ক'ত আছে হাঁহ কৰি দিয়া দে হাঁহে কৈ দিয়া এনেকুৱা চাৰি পাঁচ বছৰ আগলৈ যদি আপোনালোকে গৈ পিনে চাই হাবুকন মানে আজিৰ দৰে ইমান মানে এনেকুৱা মানে ইমান মানুহ কিবা কিবি মানে হোৱা নাছিলে আৰু এতিয়াতো এইফালে চবফালে চাওক একদম পূৰা দোকান ভৰাই দিছে এইফালে পুৰা মেলা নিচিনা একদম পুৰা দোকান বহাই দিছে সেইফালে মঞ্চ দিছে এইফালে মানে চবফালে দোকান আকৌ সেইফালেও কওক বা দোকান বহিছে মানে সেইফালৰ তাৰ মেইন গেটখন পাৰ হোৱাৰ পিছত ইয়াতো আছে মানে এটা কিবা মানে এনেকুৱা মণ্ডপৰ নিচিনা এটা গেটৰ নিচিনা আছে আৰু এইফালে যদি অকণমান আগলৈ গৈ যদি আমি চাওঁ সেইফালে আছে মেইন মণ্ডপটো মানে তাতে সেৱা চেৱা কৰা হয় এইফালে আৰু চাইডত ধূপ ধূনা জলশয়টো বলক যাওঁ এতিয়া সেইফালে আৰু এইফালে মেইন লগ পাই গ'লে আমাৰ লগত আছে আমাৰ ঢকুৱাখানা পৌৰসভাৰ এক নং ৱাৰ্ডৰ আমাৰ ৱাৰ্ড কমিশ্যনাৰ ডাঙৰীয়া আৰু আজি কৈ দিয়ক মানে আজি ইয়াত মানে কি কি ধৰণৰ আয়োজন চলিছে আয়োজন বুলি ক'লে আমি সৰ্বপ্ৰথমে নেতাই কথা ক'ব লাগিব মই যেতিয়া পৌৰসভাৰ ইলেকশ্যনত অৱতীৰ্ণ হ'ম বুলি ভাবিছিলোঁ ঠিক তেতিয়াই আমাৰ গাঁৱৰ বয়োজ্যেষ্ঠসকলে মোক মাতি আনি হাবুঙলৈ মাতি আনি তেখেতলোকে মোক এই হাবুঙৰ দেউতাৰ ওচৰত শৰণাপন্ন কৰিলেহি যে তুমি এটা হেৰি হোৱা আশা কৰা তুমি জিকিলে এই হাবুঙত কি দিবা তেতিয়া মই তেখেতলোকৰ আগতে কথাটো কৈছিলোঁ যে মই যদি জিকোঁ এটা গাহৰি দিম অন্ততঃ পোন্ধৰ বিছ হাজাৰ টকীয়া দামৰ গাহৰি এটা দিম সেইবুলি সিদ্ধান্ত লৈছিলোঁ আৰু আমি হাবুঙৰ কৰ্তৃপক্ষৰ লগত আলোচনা বিলোচনা কৰি আজি দান পূজাৰ দিনাই আমাক এই গাহৰিটো দিবৰ বাবে তেখেতলোকে আমন্ত্ৰণ জনালে আজি আহি আমি তেখেতলোকৰ আমন্ত্ৰণ ক্ৰমে ইয়াত আমি হাবুঙত গাহৰি তেখেতলোকৰ ওচৰত অৰ্পণ কৰিলোঁ আৰু তেখেতলোকে আজি দান পূজাতেই এই গাহৰিটো লগাম বুলি ক'লে আমি তেখেতলোকক সমভাগে তেখেতলোকেও খাব আমিও খাম বুলি মই আমাৰ গাঁৱৰ ৰাইজক মাতিছোঁ মই এখন আল্ট্ৰা বাছ দিছো বা অন্যান্য ভাগেও মোৰ দহ বাৰখন প্ৰাইভেট গাড়ী আহিব মোৰ লগৰ লগৰীয়াসকলে মই খুব আনন্দ পাইছো ইয়াত আহি এতিয়া আমাৰ আৰু এটা কথা গাহৰি দুটা দেখিছো যে এতিয়া গাহৰি দুটা দেখিছে আমাৰ আৰু এজন আমাৰ ইয়াত আপ্যায়িত আছে আৰু এজন ক'ব এইফালে এ মানে আৰু এটা গাহৰি আছে সেইজন এ মানে এওঁ দিছে ইটো গাহৰি মানে আজি দুটা গাহৰি একদম পুৰা দবাব লাগিব কৈ দিয়ক মানে কি আছে অ মই এটা চাকৰি কাৰণে আগ কৰিছিলোঁ চাকৰিটো মোৰ হ'ল হোৱাৰ কাৰণে আজি হাবুঙতে আহি আজি দান পূজা গাহৰিটো দি দিছোঁ আৰু লগতে মোৰ সন্মানীয় বাট ক্ৰমেশাৰ ডাঙৰীয়াৰ লগত সহযোগ কৰিবলৈ পাই মই অত্যন্ত সুখী হৈছোঁ আৰু ইতিমধ্যে আমাৰ মন্দিৰত দান পূজাটো আৰম্ভ হৈছে আৰু গতিকে আমি ইয়াৰ পৰা আমাৰ আধাৰ মাংস আমি দান পূজাটো দান কৰিম আৰু সকলো ৰাইজ আমাৰ লগত আহিছে গতিকে এইখিনিতে আমি হাবুঙৰ সকলো কৃতপক্ষক আমি অনু এই ধন্যবাদ জনাইছোঁ তেখেতলোকে আমাক সকলো ব্যৱস্থা কৰি দিছে গাড়ী পাছৰ পৰা আদি কৰি আমাক মন্দিৰৰ সকলো সা সুবিধা আমি দিছে গতিকে আমি এই ক্ষেত্ৰত আমি মন্দিৰৰ পৰিচালনা সমিতিক আমি অত্যন্ত আনন্দিত হৈছো আৰু তেখেতলোকক আমি ধন্যবাদ জ্ঞাপন কৰিছো গছত এনেকৈ ধৰি আকৌ ৰৈ আছা যে কালৈ ৰৈছা হা মোলৈ ৰৈছা নেকি কি কৰি হাই কৰিম হাই বুলি এবাৰ কৰি দিয়া ধৰ এনেকৈ এনেকৈ ৰৈছা এবা এ দি দিয়া দি দিয়া কলিতা কলিজাখন কেলৈ খাইছা ভোক লাগিছে নি মই এতিয়া সোমাই গ'লোঁ ৰান্ধনীঘৰৰ ভিতৰত আৰু ইয়াতে একদম বহুত বেছি ধুঁৱা মাৰি আছে মানে পূৰা বতাহ মাৰি আছে কাৰণে পূৰা চকু এতিয়া পানী ওলাই গৈছে আৰু এইফালে চাওক আপোনালোকে পূৰা মাংসই মাংস এইফালে পূৰা গাহৰি এইফালে গাহৰি আৰু এইফালে বইল কৰি থকা হৈছে আৰু সেইফালে আমাৰ খৰিকা তৈয়াৰ কৰি থকা হৈছে একদম পূৰা মজা আছে অলপ পিছত খৰিকাত দিয়া হ'ব আৰু এইফালে যদি আপোনালোকে চাই ওপৰত গোটেই গাহৰিয়ে গাহৰি একদম পূৰা এইফালে চবফালে পূৰা চাওঁ একদম পূৰা গাহৰিয়ে গাহৰি এইফালে একদম তলতো দি দিছে গাহৰি আৰু ওপৰতো দিছে একদম পূৰা গাহৰি আৰু অলপ পিছত লৈ পিনে এপিছ লৈ লৈ খাবহে লাগে আৰু ডালডাল লৈ নে কি কৰা তুলি চাওঁ তুমি আকৌ চাই আছ শুনি পোৱা আমাৰ নেকি আমাৰ নেকি নহয় এইফালে আমাৰ বিকাশে লৈ ললে এডাল এইডাল একদম পুৰা ডবলডাল লৈ ললে আৰু এইফালে একদম লৈ লৈ একদম পূৰা এয়া এওৱাই থকা হৈছে এইফালেওক আৰু ইয়াত আমাৰ ইয়াত মানে আমাৰ গাঁৱৰ মানুহৰ কাৰণে এনেকুৱা ঘৰ মানে চাৰিটা লৈছিলে এটা দুইটা তিনিটা চাৰিটা এই চাৰিটা লৈছিলে আৰু তাত গাহৰি মাংস এতিয়া লৈ লৈ চাওক তাত থকা গাহৰি মাংস গোটেই শেষ এইফালে পাছিয়ে পাছে গাহৰি মাংস নিচিনা মানে ইয়াত মানে গাহৰি মাংস একদম পুৰা উজান পৰি গৈছে আৰু আমি এইফালে দুডাল মানে মানে মাৰি থলো এডাল ডাল এডাল ডাল আৰু এতিয়া আমি কেইবেগত একদম পুৰা ভৰাই আছো গাহৰি ধৰ ধৰ হাতটো গৈছিলে বহ মৰা পটককে ভৰা জল্ডি হোৱা আৰু এডাল মাৰি খুৱাই খাই আছে আৰু এইফালে আমাৰ গোটেই চাওক চব্জি চব্জি এইফালে কুটি থকা হৈছে নতুন ন চালে কুটি আছে একদম পূৰা বঢ়িয়াকে হে কি বনাই আছে চালাদ চালাদ মাংস খাব পাৰিছে এইবিলাকে পোৱা নাই এইফালে পাচিয়ে পাচিয়ে নিছে একদম উজান পোৱা গোটেই তিলচনে পুৰা দি আছে মাংস একদম পুৰা বঢ়িয়াকে কিন্তু আমি অলপো খাব পৰা নাই তমাচ কি খাইছে এয়া হাচ এইফালে পাই গ'লোঁ মই গাহৰি আৰু এতিয়া মই গাহৰি একদম পূৰা তেজ কৰি আছোঁ পূৰা মজা চাই দুটা গাহৰি একদম আজি বৈদ্য বজাম আৰু এইফালে চাওক তমাছে কিমান ডাঙৰ পিছ ভৰাই আছে মুখত অ' মাই গড় চোবাই দিয়া এপাচি এপাচি গাহৰি একদম আজি খাবা আৰু এইফালে বিকাশে একদম গাহৰি লৈ আহি নিজে একদম পুৰা ভৰাই আছে এইফালে চাওক হাতৰ একদম পূৰা কিমান ডাঙৰ এপিচ লৈ আছে গাহৰি মাছটো ডাঙৰ মাংস খাই উঠি এতিয়া ডাইৰেক্ট খাব আহিলো ভাত আৰু এইফালে পূৰা ভাত আহিছে ভাতৰ একদম পূৰা চাক পুৰা মাংসই মাংস একদম পূৰা এভৰিথিং মাংস এইফালে বিকাশে পূৰা দি আছে মাংস অকলে অকলে আৰু এইফালে মই দি আছো আৰু এইফালে পিছ নে মোৰ মাদাৰ পিছত আৰু কি কা ৰহি ৰহিকে মাৰি দিছে তই মোৰ মাংসটো মাৰি ভাতো খাই থাকা তে হুমাই মৰে মৰে মামৰ বগলা গাঁৱৰ বগলা খাই বৈ আমি আজৰি আৰু এইফালে দেখিছে এই যে বাছখন সেই বাছখনত আমাৰ গাঁৱৰ মানুহবোৰ গুচি যাব আৰু আমিও যাব ওলালো ঘৰলে আৰু এইফালে গাড়ী উঠিলো তো এইটো ভিডিঅ' কৰি দিওঁ আজি হাবুঙৰ পৰা একদম বিদায় মাগিলো আহোমৰ দ্বিতীয় ৰাজধানী হাবুঙত আহি আহোমসকলৰ পবিত্ৰ অনুষ্ঠান আজি একদমীয়াকে গাহৰি দিলো এইটো মাৰি আছে এই ভিডিঅ'তে শব্দ কৰি দিওঁ যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ অন্য এটা ব্লগ পুনৰ লগ পঢ়াই আছিলো এই বা ক 拜拜，我了。<we> <laughs> <laughs>